হেল্ল' ব্ৰহ্মপুত্ৰ। গুড মৰ্ণিং ব্ৰহ্মপুত্ৰ। কেনে আছা তুমি? ভালে নাই? তুমি কিয় ইমান উদাস? তুমিতো ঐশ্বৰ্যহীন, তীব্ৰ জলনদী, সীমাহীন প্ৰাচুৰ্যৰে ভৰা বিস্তীৰ্ণ দুপাৰ, ইমানবোৰ হিংসাৰ খেতি, ধৰ্মান্ধতা, শ্মশান নিবাস, কি অনাতন তোমাৰ? বুকুত লৈ প্ৰাচীন জলধাৰা গৈ আছা অনামিকা। খং নকৰিবা, এয়া মোৰ উপহাস নহয় ঘৃণা। দেখিছো সুদীৰ্ঘকাল অজস্ৰ সন্তানহাৰা জননীৰ দীৰ্ঘ উপবাস। দেখিলো অনেক মানুহ অমানুষ হোৱা। এয়া মোৰ বিষণ্ণতা, মনোহাহাকাৰ। মই বুজি পাওঁ তোমাক, বাহিৰত দৰ্পিত মুখ, বুকুত সীমাহীন অসুখ। বিচলিত নহবা তুমি, তোমাৰ আকাশত এতিয়া অনেক বিনীত মেঘৰ গোপন প্ৰস্তুতি। বুকুৰ পুণ্য জলেৰে ধুৱাব লাগিব সেইবোৰ অনুতপ্ত মুখ। সাজু হোৱা তুমি, সেই স্বপ্নবিলাসী নদী। জানো মই কি সপোনত বিভোৰ তুমি, প্ৰতিশ্ৰুতি ভৰা সেইবোৰ যৌৱনে যদি দিয়ে শিয়াল ফুলে মচি তোমাৰ চকুৰ পানী। দিঠক হওক তোমাৰ সপোন, বুজি পাওক সকলোৱে তোমাৰ আৰু মোৰ এই ধ্ৰুপদী কথোপকথন।